মোৰ প্ৰায়খিনি নতুনেই গোটাইছো বুজিছে, ধুতিখনো নতুন, পাটৰ চেলেংখনো নতুন, নাম প্ৰসংগ ভাগত বহিম নহয়। হয়তো আকৌ এনেইতো জাতীয় সাজ পোছাক পিন্ধাই নহয়, হয় সুযোগটো পাইছো যেতিয়া পিন্ধিয়েই লওঁ। এই আমি যে নাম এৰিছা কৈছো আৰু এই প্ৰেক্টিচ কৰি আছো, এইবোৰ কথা কিন্তু মিছেছ কাকতি গুণাক খয়ে নকব। হেই মই নুকুলিও শুনা নাপাব নেকি, হেই ফুৰেনৰ দুটা নাই হেনতে নকব। অৱশ্যে হয় কেই কেইটাইতো আৰু নোকোৱাকে নাথাকে। আজিকালি ভিডিঅ' গেম পঢ়াৰ বুজাত সাধু শুনাৰ ৰসটোৱে নোহোৱা হৈ গ'ল, মানে তাৰ যিটো মজা সেই মজাটোৱে নোহোৱা হৈ গ'ল। দৰ্জাখনো বন্ধ আছে, মোবাইলটোৱে চুইচ অফ কৰি থৈছে, পাই মোকতো ইয়াতে লগ পাম বুলি কৈছিল। অ' ইয়াতে ক'ৰবাত লুকাই আছে যেন পাইছোঁ। অ' তৰাজান, মই ইয়াতে আছোঁ, ওলাই আহা, মই হাতীদা। কি হ'ল তৰাজান, তুমি মোবাইলটো অফ কৰি থৈছা, সেইদিনা কিবা বেয়া পালা নি? নাই পোৱা। তেনেহ'লে মোবাইলটো কেলৈ অফ কৰি ৰাখিছা? মই চাগে আজিৰ পৰা ফোনটো বন্ধই কৰি থ'ম হাতীদা। কিয় মোবাইলটো বন্ধ কৰি ৰাখিবা? ফোনটো চলাবলৈ মোৰ সামৰ্থ্যই নাই আকৌ। কিডালে যে ধেমালি কৰা নহয়, তোমাৰ মোবাইলটো চলাবলৈ সামৰ্থ্য নাই, কি কোৱাহে? আচলতে হাতীদা, আমাৰ যে ফৰেনৰ একাউণ্টবিলাক এতিয়ালৈকে ইণ্ডিয়ালৈ ট্ৰান্সফাৰেই হোৱা নাই, কি হয়? অফিচিয়েল প্ৰচিডিউৰবোৰ হওঁতে সময় লাগে আকৌ। হয়তো এইবিলাক কামত অলপ সময় লাগেই দিয়াচোন। সেইকাৰণে আমাৰ চলিবলৈ বৰ কষ্ট হৈ আছে হাতীদা। অঁ তৰাজান, তোমালোক বৰ কিবা মানুহ দেই, তোমালোকৰ কষ্ট হৈছে মোক কোৱা নাই। শুনা, যিহেতু আমি একেটা কেম্পাছতে থাকোঁ, তুমি আৰু মই এটা ফেমিলিৰে দিয়াচোন, নহয় মানে ইয়াৰ গোটেইবিলাক ভাৰতীয় একেটা ফেমিলিৰে মানুহ দিয়াচোন। আমিও সেইটোৱে ভাবিছোঁ, আমি সকলোবোৰ একেটা ফেমিলিৰে মানুহ। গতিকে তোমালোকৰ বিপদত মই তোমালোকক চাব লাগিব আৰু মোৰ বিপদত তোমালোকে মোক চাব লাগিব, ভাৰঘৰৰ বাসিন্দাসকলৰ মন এনেকুৱাই হ'ব লাগে, বুজিছা? অ' হাতীদা, আমিও কিন্তু সকলোকে বহুত ভাল পাইছোঁ, বিশেষকৈ আপোনাক। হয় নেকি? মোক মইনো কি কৰিব পাৰিছো, একোৱে কৰিব পৰা নাই, পাই কেলে আপুনিতো আমাক সুধা ভাতকেইটা খুৱাই আছে। তৰা, আৰু লাজ নিদিবা দেই, মই কেতিয়াও সুধা ভাত খোৱা নাই, সদায় মাছ মঙহৰে ভাত খাওঁ, মোৰ বৰ লাজ লাগিছে, পাই নিজে মাছ মঙহৰে ভাত খাই তোমালোকক সুধা ভাত খুৱাইছো। সেইটো আপোনাক বেয়া পাব নোৱাৰো, আপোনাৰ ওচৰত আমি চিৰকৃতজ্ঞ, বাকী কৰি যে মাহৰ খাদ্যবোৰ আপুনি আমাক দি থাকে। অ' তৰা, আৰু লাজ নিদিবা দেই। মানে হাতীদা, আপুনি যে ডাঙৰ ডাঙৰ কুকুৰা আৰু মাছবোৰ লৈ যায়, সেইবোৰ দেখি যে মোৰ ইমান লোভ লাগে, মই নহয় বহুদিনৰ পৰা মাছ মাংস একোৱেই খাব পৰা নাই হাতীদা। নক'বা, নক'বা তৰাজান, আৰু নক'বা।
তেনে কথা কলে মোৰ অন্তৰ ভাঙি যায়। আজি এই হাতী মুৰিয়াই ভীষ্ম প্ৰতিজ্ঞা কৈছে, আজিৰ পৰা প্ৰতি খাজতে তুমি মাছ মঙহ পাবা, বুজিছা? আৰু শুনা, তোমালোকৰ মাহেকৰ যিখিনি খাদ্য আছে মোৰ বাকী পৰাই লৈ যাবা, আৰু তোমাৰ মোবাইলৰ ৰিচাৰ্জ মই ভৰাই দিম। থেংক ইউ হাতীদা, মই নহয় আপোনাক কেতিয়াও নাপাহৰো। ৰাতিপুৱা মাত্ৰ এবাৰ দেখা দিবা দেই, তুমি দেখা নিদিলে মোৰ দিনটো অথলে যায় পায়। আহোঁ, যাবলৈ ওলালেই নেকি? বাই, গুড নাইট। গুড নাইট, বাই বাই, চি ইউ। ৰাতিপুৱা দেখা দিবা দেই, প্ৰেম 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 উপচি আছে প্ৰেম, কবিতা এটি প্ৰেম মাথো প্ৰেম। অৰি বৰাদেউ, ইমান মৌন হৈ বহি আছে যে, এৰা ভাওনাখনৰ কাৰণে আপোনাৰ বৰ কষ্ট হৈছে। অৱশ্যে কামবিলাক হৈ আহিছে, আমাৰ ওচৰৰ এল পি স্কুলখনৰ পৰা 200 ল'ৰা ছোৱালী আহিব ভলণ্টিয়াৰ হ'বলৈ, আৰু আমাৰ লোকেল এম এল এ যিখন চেক দিছে সেইখন আজিয়ে আহি পাব। আৰু অৰে কি হ'ল, মই যে কিবা কৈ আছোঁ আপুনি শুনিছেনে নাই? শুনিছোঁ। তেনেহ'লে একো কোৱা নাই কিয়? কবলৈ মোৰ একো ভাষাই নোহোৱা হৈছে কাকতি। আৰে কি ভাষা নোহোৱা কথা কয়, আপোনাৰ হৈছে কি, গা বেয়া নেকি? মোৰ সকলো ঠিকেই আছে কাকতি, কিন্তু কিন্তু কি, ময়ে দুখী কাকতি। ৰাইজে মোক যি শাস্তি দিয়ে মই মূৰ পাতি ল'বলৈ সাজু আছো। আপুনি অকলে কিয় দুখী হ'ব, আমি সকলো দুখী। আমি আমি কোনেও এবাৰো ভাবি নাচালো যে আমিবিলাকে মিলিওতো এই ভাওনাখন কৰিব পাৰোঁ। কথাটোৱে মোৰ মনলৈ বেয়া খবৰ বুলি আনিলেও আমাৰ কাৰণে কিন্তু ভালেই হ'ল। কিন্তু লগে লগে সিদ্ধান্ত সলনি কৰিলে যে নাটক কৰিব। ভাৰাঘৰ, পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেক, অতিৰিক্ত মাখনেৰে ভৰপূৰ। আগবঢ়াইছে সুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল আহে আহে কিশোৰৰ দম, ভিভেল চো কিচমিচ মেলেটেলো, অটল অটো, গুড নাইট ফাস্ট কার্ড, পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর, নেরোলেক সুরক্ষা, চকি অর নাথিং, ওয়াইল্ডস্টোন কোড, টিভিএস এক্সেল 100, আইডিয়া 4G, প্রেস্টিজ প্রেসার কুকার, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশলা ফিউশন, সানফ্রেশ ডেয়ারি হোয়াইটনার, সাইকেল পিওর আগরবাতি আৰু নিহার জেসমিন। দুৰ্ভাগ্যবশতঃ ভাওনা দলটি আহিব নোৱাৰো বুলি ফোন কৰিছে। কি কথা কয়হে, আহিব নোৱাৰো বুলি ক'লে? ইমান বিশ্বাসত কথাখিনি ক'লে, সময়ত ভাওনা দলটি এনেকুৱা কৰিব লাগেনে? মই একেবাৰে কিবা হৈ গৈছোঁ এই কাকতি, ৰাইজক ভাওনা কৰিম বুলি মইহে কৈছিলোঁ, মইহে তেওঁলোকৰ লগত কণ্টেক্টত আছিলোঁ, এনে বিপাঙত পৰিব লাগিব বুলি মই সপোনতো কল্পনা কৰা নাছিলোঁ। কাকতি বৰা, আপোনালোক দুয়োকে ভাল ভালেই হ'ল, এইবোৰ কি শুনিছোঁ, ভাওনা দলটো নাহে বোলে? যি শুনিছে সঁচাই শুনিছে। এই কি দায়িত্ববোধ নথকা মানুহে, ইমানখিনি প্ৰস্তুতি চলোৱাৰ পাছত হঠাৎ নাহোঁ বুলি ক'লে, এইটো কেনেকুৱা কথা? অসুবিধা হ'লে সকলোৱে এনেকুৱাই কৰে, ৰ'ব, অসুবিধাটো সুবিধা কৰিব লাগিব, আমাৰ কথা এবাৰ ভাবিব লাগিছিল। হে, ইমানখিনি প্ৰস্তুতি চলোৱাৰ পাছত, ভাওনাৰ নামত ইমানখিনি টকা পইচা গোটোৱাৰ পাছত নাহো বুলি ক'লে হ'বনে? চে, বৰ ডাঙৰ কথা হ'ল নহয়। বুজিছে বৰা, আমাৰ সিদ্ধান্ত ভুল সিদ্ধান্ত আছিল। আমাৰ নিজৰ সকলো থাকোঁতেও আমি আনৰ ওচৰত হাত পাতিবলৈ গৈছিলোঁ। চাওকচোন বৰা, আপুনি বায়ন আছিল আৰু কেওঁত পাঠক আছিল, আগতে আপোনালোকে ভাওনাও কৰিছিল। সকলো বিদ্যা গাত থাকোঁতেও আমি নিজৰ বিদ্যা গেলাগী কৰি আনৰ ওচৰত হাত পাতিবলৈ গৈছিল, তাৰ কাৰণে ময়ে দুখী কাকতি।
রাইজে মোক যি শাস্তি দিয়ে মই মূৰ পাতি লবলৈ সাজু আছো। আপুনি সকলে কিয় দুখী হব? আমি সকলো দুখী। আমি আমি কোনেও এবাৰো ভাবি নাচালো যে আমিবিলাকে মিলিওতো এই ভাওনাখন কৰিব পাৰো। সঁচা কথা কবলৈ গলে আমি লেজুত ধৰি জোৰ দিয়া নাছিলো। বাৰু যোৱা কথা গ'ল, এতিয়া এই কাম ভাগ কেনেকৈ সমাধা কৰিব পাৰি তাৰ কথা চিন্তা কৰিব লাগিব। এতিয়া অন্য কথা একো নাই। ভাওনা বুলি মানুহৰ পৰা যি দান বৰঙণি লৈছিলো সেইবোৰ এতিয়া কেনেকৈ উভতাই দিয়া যায়? ভাওনাখন যদি নহয় ভৱিষ্যতে আৰু মানুহে আমাক দান বৰঙণি নিদিব। এক কথাত ক'বলৈ গ'লে আমি আমি বিশ্বাসঘাতক হৈ যাম। নহয় কাকতি, আমি বিশ্বাসঘাতক নহওঁ, ভাওনা আমি কৰিমেই। ময়ো কওঁ আমি ভাওনা কৰিমেই। ভাওনা মানুহে চাব পৰা হওক নহওক মুঠতে আমি কিবা এখন কৰিমেই। অঁ অঁ, শৰ্মা বৰবায়নক মাতি আনি আজিৰে পৰা মোৰ ঘৰত ৰাখিম, দিনে নিশাই আখৰা কৰিম, যদিহে ৰাইজে মোক সম্পূৰ্ণ সহযোগ দিয়ে। হ'ব, মই আছো। চাওক আপোনালোকে যিটো দিশত যাব মইতো বিপৰীত দিশে যাব নোৱাৰো, গতিকে ভাওনা আমি কৰিম। আমাৰ মানুহেই ভাও ল'ব, আমাৰ মানুহেই খোল বজাব, আমাৰ মানুহেই চাব, এনেকৈ আমাৰ সংস্কৃতি জীয়াই ৰাখিম। তেতিয়াহ'লে আজিৰ পৰা আখৰা আৰম্ভ কৰি দিওঁ। পিছে নাটকখন কি ল'ব? নাটক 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 শকুনিৰ প্ৰতিশোধ। আৰু এটা কথা মনত ৰাখিব, আমি কিন্তু প্ৰত্যেকে চেলেঞ্জ ৰাখিব লাগিব। হ'ব, তেতিয়াহ'লে আজিৰ পৰা আখৰা আৰম্ভ কৰি দিওঁ, শকুনিৰ প্ৰতিশোধেই হওক, ভাওবোৰ আজিয়ে ভগাই দিয়া হওক। অ'কে, আমি সময় খৰচ নকৰি এই নাটকখন কপি কৰাত লাগি যাওঁ। শুনক, মোৰ দুইটা মন আছে, সিহঁতে কপি কৰাত সহায় কৰি দিব, সন্ধিয়া ভাওবিলাক ভগাই দিম। ঠিক আছে, আমি তেতিয়াহ'লে উঠো। ভাল, মুঠতে ভাওনা কৰিমেই। ইমান পাপ কি ধৰিত্ৰীয়ে সহ্য কৰিব পাৰিব? তুমি চিত্তবৃত্তি মোৰ পৰ্বতক নাৰায়ণ, তুমি নাথ মই নাথ বন্ত চৰণ সতৰ ছায়া, দিয়া দূৰ কৰা মায়া, কৰা দয়া মোক ভগৱন্ত, কৰা দয়া মোক ভগৱন্ত। ৰাইজে ভাওনাখন যেনেকৈ আশা কৰিছিল তেনেকৈ একো নহল। কেলে নহব? হব নহয়, কেনেকৈ হব? ভাওনাখনে নহয়। কি ভাওনাখন নহয়? মাজুলীৰ পৰা আহিবলগীয়া ভাওনাখন আহিব নোৱাৰে বোলে। হা, কি কোৱা? সঁচা কথা, তেওঁলোকৰ বিশেষ অসুবিধাৰ কাৰণে ভাওনাখন আহি কৰিব নোৱাৰে বোলে। অঁ, এইটো বৰ ডাঙৰ কথা কৰিলে দেখোন। ডাঙৰ কথা এইটো হল, ৰাইজৰ মুৰব্বীসকলৰ মূৰত এতিয়া ডাঙৰ বুজা এটা আহিল। ভাওনাখন যদি নহয় টকা পইচাবোৰৰ কি হব? ভাওনাৰ কাৰণেইতো কালেকশ্যন কৰিছিলে। সেইটোৱেইতো ডাঙৰ কথা, তথাপিও তেওঁলোকে সোনকালে সিদ্ধান্ত ল'লেই বোলে। কি সিদ্ধান্ত? ভাওনা হ'ব, কিন্তু সেই দলটিৰ নহয়, আমাৰ লোকেল শিল্পী দ্বাৰাই নাটক কৰিব বোলে। হয় নেকি? কি নাটক কৰিব? শকুনিৰ প্ৰতিশোধ, ভাল নাটক। কষ্টটো ভালেখিনি হ'ব। অঁ, কষ্টটো হ'বই, আমি আটাই কষ্ট কৰিব লাগিব। কষ্ট কৰিলেহে নাটকখন হ'ব, আৰু তেতিয়া মানুহখিনি বদনামৰ পৰা বাচিব। ইচ ইচ ইচ, ইমান জল্পনা কল্পনা মানুহবিলাকৰ এনেই গ'ল আৰু, এনেই যাবলৈ দিব নোৱাৰি নহয়। ৰাইজে নখ জোকাৰিলে নৈ বৈ যোৱা কথা এষাৰ আছে নহয়, ৰাইজে একেলগ হৈ কিবা এটা কৰোঁ বুলি ভাবিলে কোনে বাধা দিব পাৰিব? তাকেইতো, আমিও ভালকৈ লাগিব লাগিব। এৰা, সকলোৰে মান সন্মানৰ কথা আছে। তৰা, মই বেছি পলম নকৰোঁ, নাটকৰ বচন লিখিব লাগে বোলে, ৰাতিলৈ বচন ভগাব, আৰু লগে লগে আখৰা, মই আহোঁ দেই। যোৱা। কথাটোৱে মোৰ মনলৈ বেয়া খবৰ বুলি আনিলেও আমাৰ কাৰণে কিন্তু ভালেই হ'ল। কিন্তু লগে লগে সিদ্ধান্ত সলনি কৰিলে যে নাটক কৰিব লোকেল শিল্পীৰ দ্বাৰা, তেতিয়াতো খৰচো বহুত হ'ব, সেইটোহে মোৰ হাতৰ পৰা ওলাই যাব। বাৰু চাওঁ ক'ৰ পানী কলৈ যায়, কিন্তু গৰমে গৰমে কথাটো নয়নক কোৱাই ভাল হ'ব। কষ্টখিনিতো মই বাদেই দিলোঁ, কিন্তু পইচা পাতিবোৰ নষ্ট হ'ব নহয়, এডভান্স লোৱা মানুহকেইজনেতো ঘূৰাই নিদিব। টকা পইচাতকৈও মান সন্মানৰ কথাটোহে বেছি ডাঙৰ হৈছে বুজিছ? বৰ ডাঙৰ কথা হ'ল নহয়,
ভাওনাই হোক বা ধর্মমূলক নাটক এখনেই হোক, যদি কিবা এটা নহয় বৰ সমস্যাত পৰিলোঁ মানে কৈছোঁ নহয়। দান বৰঙণি দিয়া মানুহখিনি সেইদিনাখন আহি যদি খঙত উত্ৰাৱল হৈ যায়, মাইক চকী এইবিলাক যদি ভাঙিবলৈ আৰম্ভ কৰে কি হ'ব বাৰু? আমাৰ ঘৰখনৰে সাংঘাতিক বদনাম হ'ব দেই। চে কিবা এটা কৰিব লাগিব, মহা সমস্যাত পৰিলোঁ। হেল্ল' অঁ মাজনী, অঁ ভালেই, তহঁতি ভালে আছ? অঁ ভাওনাখন হেৰি হ'লো, এই মাজুলীৰ পৰা অহা কথা আছিলে যে, এই কৰিব নোৱাৰে বোলে তেওঁলোকে। এই কিবা অসুবিধা হ'ল চাগে? তাকে অ' তাকেহে কৈছোঁ, দান বৰঙণি, অঁ তাকে দান বৰঙণি ভাওনা বুলিয়ে লোৱা হ'ল। তাকে এতিয়া আমিয়ে মিলি এখন কৰিব খুজিছোঁ আৰু, কুৰুক্ষেত্ৰ। এই তই যে সৰুতে কৰিছিলি মনত আছে? অঁ সেইখন, অঁ অঁ সেইখনে, অঁ অঁ আহ আকৌ কৰ যদি। অঁ হ'ব দে, অঁ অঁ বাই। মা, অঁ মা, অঁ মা, দেউতা ক'লৈ গ'ল? দেউতাৰ মূৰ গৰম হৈ আছে জানো, কেনে ওলাই গৈছে। কি কথাটো সঁচা নেকি? সঁচা অ'। এইচব কি মানুহ! আৰে আনৰ অসুবিধাৰ কথা এবাৰো ভাবিব নোৱাৰে, অকল নিজৰ অসুবিধাবোৰহে দেখে নেকি? আনৰ কাৰণে ভবা মানুহ কেইটা আছে তই মোক কচোন? সকলোৱেতো নিজৰ কাৰণেই ভাবে, আনৰ কাৰণে ইমান ভবা হলে কাৰো মনত দুখ নিদিলেহেঁতেন। কষ্টখিনিতো মই বাদেই দিলোঁ, কিন্তু পইচা পাতিবোৰ নষ্ট হ'ব নহয়। এডভান্স লোৱা মানুহকেইজনেতো ঘূৰাই নিদিব। টকা পইচাতকৈও মান সন্মানৰ কথাটোহে বেছি ডাঙৰ হৈছে বুজিছ? দেউতাৰে মনত বৰ আঘাত পাইছে, দুখতে একদম কথাই ক'ব নোৱাৰা হৈ গৈছে, সেইকাৰণে অকণমান ওলাই গৈছে। এটা কথা দেই, সেইদিনাখন আমি নাটকেই হওক বা ভাওনাই হওক কিবা এটা কিন্তু কৰিবই লাগিব। অঁ ঠিক কৰিছেতো। ঠিক কৰিছে? কি ঠিক কৰিছে? এই কুৰুক্ষেত্ৰ, কুৰুক্ষেত্ৰই হওক সকলোৰ প্ৰতিশোধেই হওক, প্ৰতিশোধ কিন্তু ল'বই লাগিব। আমিও সিহঁতক কৰি দেখুৱাব লাগিব যে আমি নাটক ভাওনা কেনেকুৱাকৈ কৰোঁ। চা, এই ইচ্যুটোকে লৈ সকলোৱে তেওঁলোকক বেয়া পোৱাটো ভাল কথা হোৱা নাই, তই বুজি পাইছ নাই? মানুহৰ সুবিধা অসুবিধাটো থাকেই দেচোন, কিবা এটা বিশেষ এৰাব নোৱাৰা কাৰণ হ'ল চাগে, সেইকাৰণে তেওঁলোকে কৰিব নোৱাৰিলে। আৰু হেৰি চা, দেউতাৰে তহঁত দুটাকে তোকে আৰু মুনকে বচনখিনি লিখিবলৈ কৈছে দেই। বচন লিখিম, সেইটোনো কি বৰ ডাঙৰ কথাটো, খালি সকলোৱে যদি লাগি ভাগি কৰে কামটো ভাল হ'ব, সেইটোহে আৰু। অহ এই মুন ক'ত গ'ল মা? এ নামঘৰলৈ গৈছে, আহিব ৰ। জেঠাই, মই আহিলোঁ। ঐ মুন, তই খবৰটো গম পাইছনে নাই? বাততে গম পালোঁ, এতিয়াহে মাৰ পৰা গোটেই কথাখিনি জানিছোঁ। জেঠুৱে দুয়োকে বচনখিনি লিখিবলৈ কৈ গৈছে। লিখিম বাৰু, কিন্তু মনটোহে বৰ বেয়া লাগিছে। সিদিনাখন যদি ভাওনাখন নানো বুলি সকলোৱে ক'লেহেঁতেন তেতিয়া কোনো কথা নাছিল, কিন্তু আনিম বুলি কৈ সকলোৱে মনত যিটো প্ৰস্তুতি চলালে, আজি এই দিনটো অহাৰ কাৰণে চবেই দুখ পাইছে। জেঠুৰ মুখখন একেবাৰে চাব নোৱাৰা হৈছে। সিদিনাখন আমি যিয়ে কৰোঁ ভালকৈ কৰিব লাগিব, যাতে সকলোৰে মনটোৱে এইবোৰ কথা পাহৰি যায়। ঐ বল আহ। তই যাচোন, মই জেঠাইৰ ওচৰৰ পৰা। সৰ্বজন আমাৰ অৱচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ, powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, co-powered by আনমোল বাটাৰ বেক, অতিৰিক্ত মাখনেৰে ভৰপূৰ, আগবঢ়ালে সুপার ভেজমল 33 কেস কালা, সুরক্ষিত কালে মেরে বাল ভেজমল নে কিয়া কমাল, আমুল দ্য টেস্ট অফ ইন্ডিয়া, বিমল আহে আহে কিশোরর দম, ফিভেল সোপ কিসমিস মেলেটেলো, অটল অটো, গুড নাইট ফার্স্ট গার্ড, পড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফতক সে ফুর, নেরোলেক সুরক্ষা, চকি অর নথিং, ওয়াইল্ডস্টোন কোড, টিভিএস এক্সএল 100, আইডিয়া 4G, প্রেস্টিজ প্রেসার কুকার, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মাসালা ফিউশন, সানফ্রেশ ডেয়ারি হোয়াইটনার, সাইকেল পিওর আগরবাতি আর নিহার জেসমিন।